ওয়েলকাম বেক টু মাই চেনেল। কি খবৰ গাইজ, ভালে আছেনে আপোনালোক? মই পৰি আজি আকৌ আপোনালোকৰ বাবে এটা ফেব্ৰিক ভিডিঅ' লৈ আহিছোঁ। মোৰ আগৰ ফেব্ৰিক ভিডিঅ'টোতো বহুত বেছি মৰম দিছে আপোনালোকে, চ' থেংকছ এ লট গাইজ। দুগৰাকীমান বান্ধৱীয়ে জনাইছে যে মোৰ ভিডিঅ' চাই ফেব্ৰিক কৰিব শিকিছে বুলি, চ' বহুত সুখী হৈছোঁ মই। যিসকলে আজি প্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, কিয়নো মোৰ ভিডিঅ'বোৰ আপোনালোকে মিছ নকৰিব। প্ৰতিটো ভিডিঅ' আপোনালোকৰ বাবে খুব প্ৰয়োজনীয় হয়। মই এই চেনেলত বিভিন্ন ধৰণৰ কাম কাজৰ ওপৰত ভিডিঅ' দি আহিছোঁ। ঘৰুৱা কাম কাজ যেনে এম্ব্ৰইডাৰী, দহি, ফেব্ৰিক, woollen tablemate, ঘৰুৱা ৰেচিপি, চুলিৰ বিভিন্ন ধৰণৰ সমস্যা পুৰুষ মহিলা সকলোৰে বাবে, আৰু বনৌষধিৰ ওপৰত কিছু ভিডিঅ' দি আহিছোঁ। এনেধৰণৰ বহুতো প্ৰয়োজনীয় ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব, আৰু লগতে লাইক কমেণ্ট ছাবস্ক্ৰাইব এই কিবাকিবিবোৰ কৰি দিব, আৰু শ্বেয়াৰ কৰি দিব, যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব। ব'লক এতিয়া তেনেহ'লে কাপোৰযোৰ চাওঁ প্ৰথমে, আৰু তাৰপিছত কেনেকৈ কৰিলোঁ সেয়া দেখুৱাম। ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইখন চাদৰৰ আঁচলত মই পাটৰিৰ সৈতে 3 পাহ ফুল দিছোঁ। এয়া চাওক, আঁচলটো 3 পাহকৈ দিছোঁ, আৰু মেখেলাটো এনেকৈ 3 পাহকৈ ফুল দি দিছোঁ। মই খুব চিম্পুলকৈ বনাইছোঁ ফুলটো, আপোনালোকেও বনাব পাৰিব। চাদৰ মেখেলা সকলোতে ভাল লাগিব এইটো ফুল দিলে, মানে খুব চিম্পুল আৰু খুব মৰম লাগিছে, ফুলপাহ ভাল লাগিছে। মই ব্লাউজৰ পিছত এনেকৈ এপাহ ফুল দি দিছোঁ, এইটো ব্লাউজ পিচ। তাৰপিছত চাদৰখনৰ গাত দিয়া নাই, কিন্তু মই পাৰিটোত এপাহকৈ দি দিছোঁ। এয়া চাওক, পাৰিত এপাহ দি দিছোঁ, আঁচলত এনেকৈ 3 পাহ। এইযোৰ কাপোৰ মিক্স পাটৰ হয়, মিক্স পাটৰ কাপোৰত কৰিছোঁ, খুব ধুনীয়া লাগিছে। আৰু দহিবিলাক কিন্তু মই কৰা নহয়, কাপোৰযোৰৰ লগতে দহি আহিছিলে। এইটো ফুল প্ৰথমেই ফুলটো চাওক আঁকি লৈছোঁ। এনেকৈ পেঞ্চিলেৰে বা চকেৰে ফুলটো আঁকি ল'লে সুবিধা হয়। এয়া মই প্ৰথমে আঁকি ল'লোঁ ফুলটো। কালাৰৰ বাবে মই ফেব্ৰিকা এক্ৰিলিক কালাৰটো ব্যৱহাৰ কৰিছোঁ, মই স্কিনত দি দিম বাৰু। আৰু এনেকৈ তলত এখন বাতৰি কাকত পাৰি লৈছোঁ। বাতৰি কাকতটো পাৰি ল'বই লাগে তলত, আপোনালোকে এনেকৈ বাতৰি এখন পাৰি ল'ব। প্ৰথমে মই ফুলপাহ অঁকাটো দেখাইছোঁ, চাই লওকচোন। একেবাৰে সহজ হয়, কিন্তু সাৱধানে কৰিব যাতে কাপোৰত বা আঁচৰ বাহিৰলৈ কালাৰটো নাযায়, সেই কথা মন কৰিব। একদম সাৱধানে কৰি যাব। মই বাকী ফুলপাহ আৰু পাতকেইটা কৰিছিলোঁ, কেমেৰা অন কৰিবলৈ পাহৰিলোঁ। মই ফুলটো দেখুওৱাৰ পাছতে পাতৰ ডিজাইনটো দেখুৱাই দিম। পাত মই আগতে দেখাইছোঁৱে, পিছে আগৰ ভিডিঅ'টো যিসকলে চোৱা নাই তেওঁলোকে ডেছক্ৰিপশ্যনত আছে, চাই ল'ব ভালদৰে, সেইটো চাই পেলাই শিকিব পাৰিব যিসকল নতুনকৈ কৰিব বিচাৰে। বাকী ইমান টান নহয়, সহজেই হয়, সহজেই আপোনালোকে কৰিব পাৰিব, মাথো অকণমান কনচেনট্ৰেট কৰিব লাগিব কামটো। এতিয়া মোৰ ফুল আৰু পাতৰ কাম প্ৰায় হৈ গৈছে। এতিয়া মই বৰ্ডাৰ মাৰিম। বৰ্ডাৰ মৰাৰ পিছত ফুলপাহ চাওঁচোন, ডিজাইনটো কিমান ধুনীয়াকৈ ফুটি উঠিছে, গতিকে বৰ্ডাৰ মাৰিবই লাগে। আৰু মই মাজে মাজে গল্ডেন কালাৰ দিছোঁ গোলবোৰত। এয়া মই এতিয়া দেখুৱাম বৰ্ডাৰৰ এটা শ্বৰ্ট টিপছ। এইটো আইলাইনাৰ সকলোৰে লগত থাকে, সেই আইলাইনাৰ ব্ৰাছডাল ভালদৰে ধুই ল'ব। ভালদৰে ধোৱাৰ পিছত সেই ব্ৰাছডালে আপোনালোকে বৰ্ডাৰ মাৰি চাবচোন, খুব ধুনীয়া হয়, লাইনবিলাক খুব স্পষ্টকৈ খুব ধুনীয়াকৈ দিব পৰা হয়। ব্ৰাছতকৈও এই আইলাইনাৰ ব্ৰাছডালে বেছি সুবিধা হয় দিবলৈ, গতিকে টিপছটো আপোনালোকলৈ আগবঢ়ালোঁ। কেনে পাইছে মোৰ টিপছটো?
যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি থৈ যাব আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ নকৰাকৈ নাথাকিব। এয়া চাওক, আচলত মই 3 পাহ ফুল আৰু মাজে মাজে এপাহ এপাহকৈ ফুল। চাদৰখনৰ কাম হৈ গৈছে, মেখেলাখনো ইতিমধ্যে হৈয়ে আছে। দেখাইছোঁ এইখন মেখেলা হৈ গ'ল। কাপোৰযোৰ ৰেডি। আপোনালোকে এপাহ ফুল ঘৰত বনাব পাৰে, মেখেলা চাদৰ চবতে বনাব পাৰে। আৰু আপোনালোকলৈ আগবঢ়ালোঁ ভিডিঅ'টো, কেনে পালে জনাব কমেণ্টত। যদি ভাল লাগিছে তেনেহ'লেতো কৈয়ে আছোঁ অথনিৰ পৰা কি কৰিব লাগে, আৰু বহুত বেছি মৰম দি যাব আপোনালোকে মোক। মই আপোনালোকক প্ৰয়োজনীয় কথা শিকাবলৈ চেষ্টা কৰি যাম। ঠিক আছে, এটা পৰিয়ালৰ দৰে সদায় এনেকৈ থাকিব। আজিলৈ সামৰিছোঁ। বাই বাই, টেক কেয়াৰ।